कभी भी जिंदगी में जो तो अपनी पाई गई से इसके नीचे नहीं जाना है, डाई एट योर पीक यू नो। तो लाइफो तेरे को है मोर जी मैंने इनका लाइफो ग्राफ तो इन्हें का कोई इन्हें का जब ना लगे लाइफो तो इन्हें का जब लगे स्ट्रेट हो जब लगे है तो प्लेट हो। कभी भी बच्चों को ऐसा मत करिए ना कि निजोर ड्रीम्स तार माथा दिबो ना लगे। लेट द पर्सन शाइन इन देयर ओन वेज जेने को बढ़ो विचारे तक इन्हें का जब दिव लगे आरो डोंट कम्पेयर। যেতিয়া অসমৰ দরকার হব মোর সার্ভিসৰ বা কেনে টাইপত মই কাম কৰিব পাৰো আই উইল অলওয়েজ কিপ আ সাম হাই এটা প্রায়োরিটি থাকিব অসমৰ মোৰ মনত কিয়কি অসম ইমান দিছে মোক হয় না মই কি ঘূৰাই দিওঁ সেইটো মই নিজেও চাই আছো মই কি ঘূৰাই দিওঁ অসম। অসমৰ বহু লোক এটা কথা জানিবৰ বাবে আগ্ৰহেৰে বাট চাই আছে অপেক্ষা কৰি আছে যে আই পি এছ বিষয়া আনন্দ মিশ্ৰ ডাঙৰীয়াই ইতিমধ্যে তেখেতৰ যি আৰক্ষী অধীক্ষকৰ যি পদবী সেয়া এৰিলে নেকি বা ইয়াৰ পাছত তেখেতে কি কৰিব বা অসম এৰি ইতিমধ্যে গুচি গ'ল নেকি বা তেখেতৰ যি অতি লোভনীয় বা বহু লোকে আশা কৰা যি আই পি এছৰ যি চাকৰি সেই চাকৰি তেওঁ যি ত্যাগ কৰিব বিচাৰিছিলে চৰকাৰে সেয়া গ্ৰাহ্য কৰিলে নাই ইত্যাদি বহু প্ৰশ্নৰ জনসাধাৰণৰ মনত আছে। আৰু আজি আমি আহিছোঁ আনন্দ মিশ্ৰ ডাঙৰীয়াৰ সৈতে কথা পাতিবলৈ সেই সকলোখিনি খুদুৱনি যিসকল লোকে জানিবলৈ ইচ্ছা কৰি আছে তেখেতৰ পৰা আমি জানিম। আৰু আমি জনাব বিচাৰিছোঁ যে লখিমপুৰৰ আৰক্ষী অধীক্ষক হিচাপে কালিৰ দিনটোৱেই তেখেতৰ শেষ দিন আছিলে আৰু আজি তেখেতে আৰক্ষী অধীক্ষকৰ দায়িত্ব নতুন আৰক্ষী অধীক্ষকক অৰ্পণ কৰিব আৰু তাৰ পাছত তেখেতে যি জানিবলৈ দিছে যে এক নতুন যাত্রা আরম্ভ হব আর সেই নতুন যাত্রার বিষয়ে আমি তেখেতের সঙ্গে পাতিম। যে স্যার প্রথমে আপনার নতুন যেটা আপনার যাত্রা আজিরপ্রায় আরম্ভ হব সেই সন্দর্ভত তার কারণে আপনাকে আমি শুভকামনা জানাইছো শুভেচ্ছা জানাইছো। আর কিন্তু স্যার যেটু আপনি চয়েস করলে 13 বছর ভারতীয় আরক্ষী সেবাত আপনি কার্যনির্বাহ করলে আর যেটা টেনিওর অতি সফল আর আপুনি আমাক কৈছিলে যে যিটো ভাৰতীয় আৰক্ষী সেৱা বা আৰক্ষী বিষয়া হিচাপে এইটো আপোনাৰ পেচন হয় চাকৰি নহয় যে আপুনি জন্ম হৈছে আৰক্ষী হ'বৰ বাবে আৰু এনে এটা সিদ্ধান্ত যাৰ বাবে আপুনি ইমান কষ্ট কৰি আৰক্ষী অধীক্ষক হ'ল অহাবৰকে আপুনি ডি আই জি হ'লহেঁতেন আৰু পুলিচৰ বিশেষকৈ আৰক্ষী সেৱাত তাৰ সেই সময়ৰ পৰাই কিছু আৰাম আৰম্ভ হয় বুলি ক'ব পৰা যায় কিন্তু এই সময়তে আপুনি সিদ্ধান্ত লৈছে অলপ ক'ব নেকি কিয়? ৰাইট, সেইটো মানে সিদ্ধান্তটো লোৱাৰ কাৰণ হ'ল মোক মানুহ কৈছে চব ৰিজাইন কৰিছে মই কালিও কৈ আছিলোঁ কি হেভ নট ৰিজাইন আই হেভ চাইণ্ড আপ ফৰ ছামথিং মানে মই আৰু এটা কোনো বেলেগ জেগাত কাম কৰাৰ কাৰণে এইটো মানে কি হয় কি এটা বস্তু পোৱাৰ কাৰণে এটা বস্তু এৰিব লাগে হা তাক লগত বহুত কিয়কি এইটো সেইটো এটা ছিৰিয়াছ প্ৰফেশ্যন য'ত গৈ আছোঁ এইটো আৰু ইমানি বা অলপ আৰু ছিৰিয়াছ প্ৰফেশ্যন হ'ব য'ত যাম তো সেইকাৰণে এইটো এৰিব লাগিছে এণ্ড ইট উইল বি পাব্লিক ছাৰ্ভিচ বিকজ মই এজ আ পাৰ্চন বিলিভ কৰোঁ কি আই ৱাজ বৰ্ণ টু বি আ পুলিচ অফিচাৰ হা মই জন্মই লৈছোঁ পুলিচ হোৱাৰ কাৰণে কিন্তু এটা নেচুৰেল মোৰ ভিতৰত আছে এইটো পুলিচিঙৰ যি সিদ্ধান্ত হয় সেইটো আছে মোৰ ভিতৰত নেচুৰেল বাট য়েছ এইটো কিন্তু এটা অৰ্গেনাইজ ছাৰ্ভিচ হয় এটা এট দ্য এণ্ড অফ দ্য ডে এটা চাকৰি হয় হা এট দ্য এণ্ড অফ দ্য ডে তো সেই জেগাত গৈ এক জেগা আপুনি ৰাখি দিব লাগে ইউ নো দেৰ ইজ আ ষ্টপেজ এট আ পইণ্টৰ পিছত আৰু তাৰ আগৰ যি মই জমিটো চাওঁ হা এইটো বহুত ডাঙৰ হয় য'ত মই আমি থাকি যাব লাগে তাৰ আগত জমিনটো বহুত ডাঙৰ হয় তাত বহুত মানুহ তাত এনেকৈ যে আপুনি ভিজুৱেলাইজ কৰিব পাৰি যে এনে চব চিখ ৰাই চিল্লা ৰাই ইউ নো কি প্লিজ কাম ইউ নো উই নিড ইউ তো তাত গৈ মই যে বাৰ বাৰ থাকি গৈ আছোঁ তো সেইটো ভাঙিব লাগে হা তো ভাঙা নাই ঠিক এটা গেট খুলি লৈ মই ওলাই চাইড নেক্সট চাইডত গৈ আছোঁ তো সেইকাৰণে মোক এইটো যাব লাগে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট য়েছ আজি এতিয়া অলপ পিছত মই চাৰ্জ হেণ্ড অভাৰ কৰি দিম এজ এছ পি লখিমপুৰ আৰু মোৰ যিটো ষ্টেট গভৰ্ণমেণ্ট দিয়া অলৰেডি একচেপ্টেঞ্চ হৈ গৈছে মোৰ ৰেজিগনেশ্যন আজি অলপ ফৰ্মেলিটি আছে যিটো কাগজ আহিলে মানে আমি ফৰ্মেল যি ৰিলিজ হৈ যাব তো ইমান দিন গুৱাহাটীত থকাৰ কথা আছে বাট তাত যাম বহুত বন্ধু বান্ধৱ আছে যাৰ লগত বহুতবাৰ ফোন কৰে মিললেগা বলতা হয়
হেনা এটো হোৱা নাই তো হোপফুলি উইল বি মিটিং সাম অফ দেম আপুনি স্যার টিকেটও কাটি থৈছিলে কালি সম্ভৱ কালি এক্স্যাক্টলি মই 19 তাৰিখৰ টিকেট আছিলে পাটনাৰ হা তো বাট অলপ লেট হৈছে সেইটো অহাৰ কাৰণে ঠিক আছে অফিচিয়েল প্ৰচিডিঅৰ হয় এটা টাইম লাগে মই গম পাইছোঁ আমাৰ ইনফেক্ট ধন্যবাদ দিব বিচাৰোঁ কি ইমান কম টাইমত আমাৰ ইউ নো গভৰ্ণমেণ্ট হেজ ইন ভেৰি কাইণ্ড কি ইমান সোনকালে মোক এইটো পূৰা কৰাই দিছে আৰু সেইটো আছিলে বাট ঠিক আছে অলপ দিন হয়তো কেতিয়া না কি যিমান দিন লিখা আছে এইটো থাকিবই তো সেইকাৰণে হয়তো আৰু অলপ দিন আছিলে তো সেইটো চলি আছে এণ্ড দেন হোপফুলি বাই নেক্সট উইক আই শুড বি ৰিলিজড আৰু তাৰপিছত মই বিহাৰ যোৱাৰ কাৰণে প্ৰস্তুত আছোঁ মই আৰু এটা কথা আপোনাক সুধিব বিচাৰিছোঁ যে যিটো আপুনি সিদ্ধান্ত ল'লে আমি যিটো দেখা পাওঁ বা আমি আপোনাৰ বিষয়ে যিখিনি কথা জানিছোঁ যে আপুনি খুব ভাল মাৰ্চিয়েল আৰ্টৰ জানে সেই দক্ষতা আছে আৰু কাউণ্টাৰ ইনচাৰ্জেঞ্চি যি অপাৰেশ্যন মেঘালয়ত থাকোঁতে আপুনি কৰিছে আৰু যিটো আপুনি আপোনাৰ যিটো ডাইনেমিক যেনেধৰণে আপোনাৰ আমি দেখা পাওঁ যে যি জিলালৈকে যায় সেই জিলাখন আপুনি হিলাই দিয়ে এক প্ৰকাৰে ক্ৰিমিনেলে ভয় কৰে ৰাইজে যিটো পুলিচৰ যিটো জনসংযোগ থাকিব লাগে পাব্লিকৰ লগত সেইটো হয়তো আনন্দ মিশ্ৰ ডাঙৰীয়াতকৈ অসমৰ বেলেগ কোনো আৰক্ষী বিষয়াৰ আছে বুলি আজিৰ তাৰিখত হয়তো আমি ক'বলৈ নাযাওঁ যে ছ'চিয়েল মিডিয়া বা অন্যান্য মাধ্যমত যিসকল আমি কমেণ্ট দেখিবলৈ পাওঁ বা ৰাইজে যিটো কয় সেই অনুসৰি আমি সেইটোৱেই বুজি পাওঁ কিন্তু বহুতে কয় যে আৰক্ষী সেৱাত থাকি দক্ষ আৰক্ষী বিষয়া বহু আছে তেওঁলোকে নীৰৱে কাম কৰি থাকে কিন্তু মিডিয়াই হওক বা বেলেগ পাব্লিকেই হওক আপোনাক গুৰুত্ব দি মানে কথাখিনি উদ্ভাসিত কৰি দিয়া তাৰ কাৰণে কোনো কোনো লোকে সমালোচনা ইত্যাদিও তেনেধৰণে কৰে কিন্তু সেই কথাবিলাকে কিছু কেতিয়াবা আঘাত দিয়ে নেকি বা আমি এটা আচৰিত হৈ আছোঁ যে যিটো পেচেণ্ট এতিয়া এজন কোনো এজন সাংবাদিকে যদিহে তেওঁৰ সাংবাদিকতাটো যদি পেচেণ্ট হয় তেওঁৰ বেলেগ চাকৰি এৰিও সাংবাদিকতা কৰি থাকে হঠাৎ যদি তেখেতে এৰি দিয়ে কিবা এটাতো ৰিজন থাকিব ছাৰ আপোনাৰ যিটো কিয় এৰিলে সেই কথাটো লৈ কিন্তু সকলোৰে মনত বহুত প্ৰশ্ন আছে ৰাইট এই যে প্ৰথম কথাটো আপুনি ক'লে য়েছ আই বিলিভ কি দক্ষতাৰ কমি নহয় হা কিন্তু কি হয় কি মাজে মাজে ধৰতী তেনেকুৱা মানুহ আহিব যে অলপ বেছি দেখাই দিয়ে সেইটো মানে নহয় সেইটো বেষ্ট হয় হয় সেইটো ঠিকেই কৈছে যোনে যাৰ ইউ ন' মনত আহে কি মানে মোক কিয় ইমান ফুটেজ পাই থাকোঁ সেইটো কিয় হয় জানে মই ফুটেজ কেতিয়াও নিবিচাৰোঁ আপুনি এটা মোক মিডিয়া মানুহ লৈ আহ বা ছ'চিয়েল মিডিয়া মানুহ লৈ যাক মই কৈছোঁ কি মোৰ নিউজ কৰি দিয় বা মোৰ কাৰণে লিখি দিয় এতিয়া আমি আহিছোঁ আমি আমি জনাব বিচাৰিছোঁ যে আনন্দ মিশ্ৰ ডাঙৰীয়াৰ যেতিয়া আমি গম পালোঁ যে কালি নিশাই লখিমপুৰৰ তেখেতৰ শেষ নিশা আছিলে আজি যাব আৰু আমি আহিছিলোঁ বেলেগ প্ৰগ্ৰেমৰ বাবে সেই কথাটো গম পোৱাৰ পিছত আমি ঢপলিয়াই আহিছোঁ অহাৰ পাছত বহু কষ্টৰ মূৰত তেখেতক আমি লগ পাব পাৰিছোঁ গতিকে আমাক কোনো মতা নাই বা হয় হয় গতিকে সেই সেই কথাখিনি কিন্তু যিটো আপোনাৰ বিচাৰে হয় সেইটো কি হয় জানতে কি যেতিয়া মানুহ পেশ্যনেটলি কাম কৰে মোৰ আছোঁ কি মই আপুনি চাব মোৰ অলপ কাম কৰাৰ যি ধৰণটো আছে বহুজন মানুহ এইটো ৰেকলেছ নিচিনা মনত কৰে হা ৰেকলেছ আছে ৰেকলেছ নহয় যেতিয়া আপুনি ভাবে মই সদৈৱ ভাবোঁ কি দিছ ইজ মাই লাষ্ট মমেণ্ট যেতিয়া আপুনি পিকত তো সদৈৱ আপুনি জীৱনটো পিকত যি আছে যোনে পিকত যি আছে তো পিকতো দেখাই দিবই বুজি পাইছে যেতিয়া পাহাৰত উঠি আছে যদি মানুহ গোটেই টাইমত পিকত থাকিব বিচাৰে বা সেইটো বিচাৰে কি নাই দিছ ইজ মাই লাষ্ট মমেণ্ট ইয়ে বাছ ইচকে বাদ আগলা মমেণ্ট নাহি হে এতিয়া ডিফাৰেণ্টলি পাৰফৰ্মেঞ্চটো মেক্সিমাইজ হ'ব যে প্ৰত্যেক বস্তু মই পাব্লিক চাৰ্ভিচত আছোঁ আৰু যদি আৰক্ষী কৈ দেখাই নাদিয়ে বহুজন মানে মানে চিভিলত আছে আৰু এনেকুৱা নবুজে পাব্লিক নবুজে আৰে ইউনিফৰ্ম কিয় পিন্ধিছোঁ দেখাই দিয়ে নেকিলেতো পায় নাই হে না ইউনিফৰ্ম যেতিয়া পিন্ধিছে মানে আপুনি বেলেগকৈ দেখাই দিব অ'কে সেইকাৰণে ইউনিফৰ্ম পিন্ধাইছেতো দেখাইতো দেখাই আৰু যদি পেশ্যনটো আছে ভয় নাই ইউ ন' যিটো ভয়টো এৰি দিয়া যদি কাম কৰাৰ কাৰণে কোনো গ'লে তেতিয়া কি হয় নিজৰ কাৰণে ন কিয় তাতে দেখো ই যোন চিজ হয় না যিটো আপুনি কৈছে বহুজন মানুহ মই জানো কি ইউ ন' বহুত বিচাৰে এতিয়াও ভাবে কি মই ইউ ন' বহুত লাইম লাইট বিচাৰোঁ বা এইটো দুটা পক্ষ আছে প্ৰথম মই সেইটো কেতিয়া বিচাৰা নাই আই হেভ নেভাৰ কি ভাই মেৰে কো লাইম লাইট মই নিজৰ ধুনমে কাম কৰো যে মানুহ নিজৰ ধুনত কাম কৰিব চাব দেট বিকামছ এট্ৰেক্টিভ কোনো ফিল্ডত হ'ব হয় না তো এটা হয় দ্বিতীয় মোৰ যে হয়তো থোৰা চা বোলনে বোলনে কা তৰিকা অৰ যে কাম কা তৰিকা মানুহ কৈছে কি বড়া ফিল্মী টাইপ কা হয়
ऐसा ही है, अब क्या करें, है ना। बचपन से ऐसी है, मेरा दोस्त से पूछिए, स्कूल हो तो इन्हें कहा सिलू मैं ही टू या से पर्सनैलिटी मानो पर्सनैलिटी है तो ही टू मैं कहने का चेंज कर दूँ तो ही टू हो सेकेंड। तृतीय है कि केतिया देखिए मैं जदि अलग माने जी मानु मोक चीनी पाले मैं ही फायदा टू कोने पाइसे मैं यात तो कोनो इलेक्शन लड़ा ना तो मको तो वोट विचारा ना यात तो फायदा कोने पाइसे बाकी मैं पॉपुलर हुआ कारण दुकान कर लैसो पैसा विचार लो कुछ तो नहीं क्या फायदा मेरा हाँ कत फायदा कोने पाइसे पब्लिक ही फायदा पाइसे क्यों मैं जितिया लॉ एंड ऑर्डर प्रॉब्लम है जदि कोनो जगह पुलिसिंग इनो दरकार जो मोर जुरिडिक्शन होइसे तेतिया बिना मारपीट करी बिना यूनो बेलेग टाइप फोर्स यूज करी जो आम एक संभाल दी पारि दिस इज बिकज पीपल ट्रस्ट मी दे नो मी मैं गम पाई से मानुजन कौन है भावे है ना किने कुआ तो हिटो कह जो आम पब्लिकों लोग संवाद तो बहुत जरूरी है पब्लिक लाइफ यू नो पब्लिक सर्विस सबसे इम्पोर्टेंट चीज है पब्लिक कम्युनिकेशन जो अपनी कम्युनिकेशन ही नक तो दे विल बी अलवेज मिसट्रस्ट अंडरस्टैंडिंग नह तो मैं हिटो तो करूँ जी तो बेसिक प्रिंसिपल्स ऑफ बेलेग जो नारे भल ना लगे तो मोक क्यों ब्लेम कर बिकज आई एम डुईंग अ थिंग विच इज नीडेड और पर्सनल जो हाईलाइट से देखो जीवन जीवन एटा ही आसे है ना जिंदा है तो नजर आना भी जरूरी है ऐसा नहीं कि आप तो फिर तो हमको साधु संन्यासी बन जाना चाहिए यू नो पब्लिक लाइफ होता सो यू गम पाव लगे ना एक जो जन पब्लिक लाइफ होता से दिखाई दी यूनिफॉर्म पिंधी आसो आम यूनिफॉर्म पिंधिले ऑटो दिए नाम आपने दिखाई दी सीटों कारण अपना डांगर गाड़ियों ना लगे लाइटों ना लगे है ना तो ये सब कथा न बुझे बहुजन मानो निजर मन जी आसे ना कि तारो हार इच्छा से हम नारे तो बेलेग देखे ये सब नहीं करना अपना लाइफ कन्सनट्रेट कर लगे जो आसे जेने का रिजल्ट যিহেতু যিসকল লোকে টুৱেলভ ফেল চিনেমাখন চাইছে তেওঁলোকে বুজি পাব যে ইউ পি এছ চি যিটো পৰীক্ষা হয় বহু ভাৰতত থকা বহু ছাত্ৰ ছাত্ৰীৰ সেইটো এটা সপোন থাকে ইউ পি এছ চি পৰীক্ষা দিয়ে লাখ লাখ ছাত্ৰ ছাত্ৰীয়ে দিয়ে মেইনছলৈ তাৰ হয়তো 3-4% উত্তীৰ্ণ হয় তাৰ পাছত যি ভাইভা হয় ভাইভালে কেইজনমান থাকেগৈ তাৰ পাছত উত্তীৰ্ণ হোৱাৰ পাছত মাত্ৰ 150 ছাৰ হয়নে 150 মানেহে আই পি এছ হয়তো পায় প্ৰতি বছৰে আৰু যি অশোকস্তম্ভ তেওঁলোকে যি কান্ধত লগাবলৈ পায় ইউনিফৰ্ম পৰিধান কৰি এখন জিলাততো এজনেই এছ পি থাকে অসমত যি 34খন জিলা আছে 34জন এছ পি তাতে থাকে গতিকে জনসাধাৰণৰ দৃষ্টি তেখেতসকলৰ ওপৰত নিবদ্ধ থাকিবই থাকিবই আৰু কিছুমান কথা মই আপুনি যদি অনুমতি দিয়ে তেতিয়া মই আপোনাক সুধিব বিচাৰোঁ যিহেতু আপুনি ইতিমধ্যে হয় মানে কিছুমান মন্তব্য এইকেইদিন আপুনি ছ'চিয়েল মিডিয়াতো যদি চায় বা টিভি চেনেলতো চাই আপুনি দেখা পাইছে কোনোবাই যদি কৈ দিয়ে যে কোন আনন্দ মিশ্ৰ মই চিনি নাপাওঁ আৰু সেই আনন্দ মিশ্ৰক লৈ কিন্তু ছ'চিয়েল মিডিয়াত মিলিয়নছত ভিউজ হৈ আছে যেতিয়াৰ পৰা সেই পত্ৰখন ওলালে তাৰ পিছৰ পৰাই কিন্তু সমগ্ৰ অসমতে সেইটো চৰ্চা হৈ আছে তাৰপিছত যদি কোনোবাই কৈ দিয়ে যে আনন্দ মিশ্ৰ আৰু দায়িত্বত থকা বহুত দায়িত্বত থকা লোকে যদি কৈ দিয়ে কিন্তু আপুনি কেনেধৰণে কি কওক এইটো সেইটো দেখো প্ৰথম কি চিৰিয়াছলি সেই কথাটো ময়ো কওঁ কি কেতিয়াবা মই যদি এনেকুৱা জেগা থাকিলে বাৰ বাৰ মোক এটা জবৰদস্তি আপুনি আননেচেচাৰী মানে ইম্পৰ্টেণ্ট কামত একজনৰ নাম উঠাই থাকিলে কোনো মানুহ ইৰিটেট হ'ব সেইটো ইৰিটেট কৰিব নালাগে মই নিজে বেয়া পাইছোঁ কি এনেকুৱা কিয় মোৰ কথা বাৰ বাৰ কথা উঠাব লাগে সুধিব লাগে ক'ব লাগে আই এম নট দেট ইম্পৰ্টেণ্ট সঁচা কথা হয় কি হু এম আই মই এটা ছোটা চা দ হোল চিষ্টেম এটা সৰুকৈ পিদ্ধি আছোঁ মই হে না মোৰ অস্তিত্ব নাই হিচাপত তো সেইটো ছেকেণ্ড কি সকলো মানুহ মোক চিনিব সেইটো ইয়ে মানা ভি বহুত বড়া ইয়ে কি ক'ম সেইটো মানে অভিমান হৈ যাব সেইটো নহয় মানে বহুত মান মানুহ আছে আপুনি ইয়াত ৰাস্তা তোলাব দুজন মানুহ ধৰি সুধিব ক'ব নাজানো কোন হয় হা তো দিছ ইজ নেচুৰেল দিছ ইজ নৰ্মেল এনেকুৱা মানে কোনো মানুহ ইমান ডাঙৰ নহয়গৈ সকলো চিনি পাব আৰু ফটকে এটা নাম কৈ দিলে তো মোৰ নামতো ইমান মানুহ আছে কেনেকুৱা গম পাব কি চলি আছে কি চলা নাই বাট মই ভাবোঁ কি আই পি এছ আনন্দ মিশ্ৰ অসমত এজনেই আছে আৰু বিগত প্ৰায় এটা পষেক জুৰি আটাইতকৈ চৰ্চাত থকা আনন্দ মিশ্ৰ অসমত এজনে আছে নাই বাট কাউকে ইমান ইৰিটেট কৰিব নালাগে হা মই ভাবোঁ কি এইটো এটা ইৰিটেট কৰাৰ নিচিনা হয় কি
মই এইটো কাউ মানে বিলিভ মি মই বহুত ৰেচপেক্টফুলি যদি মোক কোনে এনেকা ক'লে মই বহুত ৰেচপেক্টফুলি লওঁ কি ঠিক আছে মানে মাজে মাজে নিজৰ অকাতটো জানাটো জৰুৰী হয় হয় না কি আপ কিছু নাই হয় কি ইমান হাৱাত উঠিব নালাগে তো মই এইটো ভাবোঁ এণ্ড আই বিলিভ ৰিমেইন ভেৰি হাম্বল ফৰ দেট এইটো লৈ কোনো কিছু নাই কিন্তু আৰু এটা কথা সুধিব বিচাৰোঁ যে যিটো আই পি এছ ছাৰ্ভিচ হয় তাত বহু কষ্টৰ মূৰত পৰীক্ষা দিয়া অন্তত ছিলেকশ্যন পোৱা হয় তাৰ পাছত আপোনালোকৰ বহুত ট্ৰেইনিং কৰিবলগা হয় ঠিক সেইদৰে কেৱল যি আপোনালোকৰ শাৰীৰিক যিখিনি ট্ৰেইনিং সেয়াই নহয় অন্যান্য বহুত ট্ৰেইনিং আছে হয়তো দেশৰ শীৰ্ষ যিসমূহ প্ৰতিষ্ঠান আছে তাতো গৈ ট্ৰেইনিং কৰে তাৰ পাছত এজন আই পি এছ বিষয়াৰ সৃষ্টি হয় কিন্তু কেতিয়াবা এনেকুৱা এটা ধাৰণা হয় নেকি যে ইমান কষ্ট কৰিলে কষ্ট কৰা অন্তত এছ পি হ'ল গোটেই ছিষ্টেমটোক লৈ আপুনি জনসাধাৰণৰ কাৰণে কাম কৰি গৈ আছে যেতিয়া দেখা পায় যে এজন পলিটিচিয়ান এজন ৰাজনীতিকৰ আল্টিমেটলি গৈ পেলাই কিন্তু আপুনি ৰাজনীতিকৰ কথাই শুনিব লগা হয় বহু আছে যে আপোনালোকৰ ট্ৰেঞ্চফাৰ পষ্টিঙৰ কাৰণে এজন ৰাজনীতিকেই সিদ্ধান্ত গ্ৰহণ কৰে গতিকে এইটো অনুভৱ হয় নেকি যে ইমান পঢ়িলোঁ ইমান কষ্ট কৰিলোঁ কিন্তু তাৰপিছত যেতিয়া দেখা পায় যে এজন ৰাজনীতিকৰ কাৰণেই আপোনাৰ কাম কৰাত কিছু হয়তো ইচ্ছা কেতিয়াবা যিটো পেচন কামৰ সেইটো বাধাগ্ৰস্ত হৈ যায় তেতিয়া এনেকুৱা সিদ্ধান্ত কেতিয়াবা ল'বলৈ মন যায় নেকি যে ময়ো এদিন ৰাজনীতি হৈ দেখুৱাম নাই সেইটো আপুনি যদি মই পুৰণা হয়তো আজ নেকি চাৰি পাঁচ চাল সাত চাল আগৰ যদি কোনো এনেকুৱা ইণ্টাৰভিউত আপুনি পাবই সেই কথাটো লৈ মই চৰ্চা কৰিছোঁ কি এই যে মুভি হয় নে চিনেমা এইটো এটা গলত নেৰেটিভ ষ্টাৰ্ট কৰিছে কি অল বিউৰোক্ৰেটছ আৰ গুড এণ্ড অল পলিটিচিয়ানছ আৰ বেড সেইটো নহয় কেতিয়াও নহয় এজন বিউৰোক্ৰেটৰ যিটো সোচনে সমজনেৰ ক্ষমতা হয় সেইটো কানুনৰ বদ্ধতাত ভিতৰত আছে এটা প্ৰচেছ অৰিয়েণ্টেড হয় এণ্ড এটা প্ৰচিজিয়াৰ অৰিয়েণ্টেড হয় এজন পলিটিচিয়ান ৱেলফেয়াৰ অৰিয়েণ্টেড হয় তাৰ যি ধাৰণাটো সুদা বোজা ধাৰণাটো বহুত ডাঙৰ হয় এটা এই না দেখি জেনেৰেলি আনফৰ্চুনেটলি আমাৰ যিমান আছোঁ আমি উই থিংক দেট মানুহজন কানুনৰ কাৰণে হৈছে মানুহ মতলব পব্লিক লছে হে और एक पॉलिटिशियन समझता है कि जो लॉ है वो पब्लिक के लिए है पब्लिक लॉ के लिए नहीं है तो यही कारण जी दिस इज अ डेमोक्रेसी तो बुझी वो लागे है ना एंड अ पॉलिटिशियन विल ऑलवेज हैव अ ब्रॉड माइंड है ना ये तो अमर ये तो बहुत होरु मैं आगो तो कोई नतुन कुआ ना जी मैं कथा तो कोई आसो कि जी सिनेमा उनेमा दिखा के ना ये सब गड़बड़ माथा में कर दिया है कि ऑल ब्यूरोक्रेट्स आर गुड एंड ऑल पॉलिटिशियंस आर बैड इट इज नॉट लाइक दैट यू नो उल्टा भी होता है बहुत बार ভাল পলিটিচিয়ানো আছে আৰু দক্ষ ৰাজনীতিকো আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এজন অতি দক্ষ আৰু সমগ্ৰ দেশতে চৰ্চিত এজন এটা এজন ব্যক্তিত্ব আৰু সমগ্ৰ দেশৰ দেশবাসীৰ দৃষ্টি তেখেতৰ ওপৰত নিবদ্ধ থাকে আৰু যি আমি চোকা বুলি যাক কওঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এগৰাকী অতি চোকা ৰাজনীতিক বুলি বিভিন্ন লোকে চৰ্চা তেওঁলোকে কৰে গতিকে সেই ক্ষেত্ৰত আমিও একমত যে সকলো ৰাজনীতিক যে বেয়া নহয় ভাল তাতো বহুত আছে আৰু সকলো ব্যুৰোক্ৰেটছ যে বেয়া ভাল হয় সেইটোও নহয় কিন্তু তাৰ মাজতো মই যিখিনি কথা সুধি আছোঁ সেইখিনি মোৰ কথা নহয় সৰ্বতে যিটো চৰ্চা চলি আছে ছ'চিয়েল মিডিয়াকে ধৰি সেইটো কাৰণে কিন্তু এতিয়া আপুনি যিটো ছেকেণ্ড ইনিংছ লাইফৰ সেইটো কেনেবাকৈ আপোনাৰ ৰাজনীতিৰ পথাৰত হ'ব নেকি নাই এইটো কি হয় দেখি মোৰ পাব্লিক লাইফত হ'ব পাব্লিক লাইফত এজন এন জি অ' ছ'চিয়েল ছাৰ্ভিচ যোনে কৰি আছে সিও পাব্লিক লাইফত আছে আপুনিও পাব্লিক লাইফত আছে অ'কে যোনে ভলেণ্টিয়াৰ কৰে বেলেগ বেলেগ কামৰ কাৰণে সিও পাব্লিক লাইফত আছে মোৰ মানে মোৰ যি লাইফটো হ'ব সেইটো দিছ উইল বি আগেইন অৰিয়েণ্টেড টুৱাৰ্ডছ মোৰ যিটো আপুনি আগত প্ৰশ্নটো কৰিছিলে না কি দেখা যোৱা সেইটো কথাটো কি বেছি তো প্ৰত্যেক মানুহ এটা কিক হয় লাইফত কোনো মানুহ বহুত পইচা কমাই বহুত ইউনো আচ্ছা মেহচুচ কৰে কোনো বেলেগ বেলেগ বস্তু কৰে তো মই যেতিয়া পাব্লিকৰ সম্পৰ্চত আহোঁ মই যেতিয়া পাব্লিকৰ কাৰণে বা তাৰ লগত কথা পাতোঁ বা এইচব দেটছ মাই কিক সেইকাৰণে হয়তো মই বেছি দেখাওঁ এণ্ড দ্য ছেম থিং উইল কণ্টিনিউ ইন মাই নেক্সট ফেজ মানে যিটো আছে আই উইল বি উইথ পাব্লিক যদি সেইটো পলিটিক্সৰ ফালে লৈ গৈ আছে মই নাজানো মই মানে ক্লোজ ডোৰ কৰা নাই মই অ'পেন মাইণ্ডেড পাৰ্চন যদি মনত হয় যে আমি পলিটিক্সৰ ৰাস্তাত গৈ পাব্লিকৰ ভাল কৰিব পাৰোঁ তো আই এম অ'পেন টু ইট আমি এইটো কোৱা নাই কি মই এইটো কৰিব গৈছোঁ বা এইটো ভাবি লৈছোঁ এনেকা এনেকা নাই কি হ'ব মই নাজানো বাট সেইটোও নহয় কি মই না সেইটোতো নকৰম সেইটো কৰিম সেইটো বেয়া হয় সেইটো ভাল হয় তো এনেকুৱা এটা ক্লোজ মাইণ্ড ছেট লৈ মই যোৱা নাই বাকী আগে লেটছ চি কেনেকুৱা বস্তু আনফল্ড হয় কেনেকুৱা কি প্লেটফৰ্ম মই পাওঁ চান্স পাওঁ যাত দিয়া মই এগেইন পাব্লিক ছাৰ্ভিচ আৰু ডাঙৰ ভাৱত কৰিব পাৰোঁ তো আই এম অ'পেন টু এভৰিথিং লেটছ চি কি আহে অহা দিন কিন্তু মই আমি এটা কথা সকলোৱে আলোচনা কৰি আছোঁ যে যিহেতু বহু কষ্ট কৰি
IPS সার্ভিসত আহিছিলে আর নিজৰ আটাইতকৈ আহার চাকরি আছিলে এটো চাকরি হিসাবে আপনি লওয়া নাই বলে আপনি নিজেও কৰিছে গটিকে মানুহৰ লাইফত ঠিক আপোনাৰ দৰে যিসকল লোক আছে প্ল্যান এ প্ল্যান বি প্ল্যান সি নিশ্চয় লাইফত থাকে আৰু যেহেতু আপুনি এই চাকরিটো বা যিটো সার্ভিসটো আপনি এৰি দিছে কারণ বহুতৰ সপোন এগৰাকী এসপিৰ কিমান ক্ষমতা থাকে আৰু ইউনিফৰ্মত থকা এজন ব্যক্তিৰ আপোনালোকৰ অল ইণ্ডিয়া সাৰ্ভিচেছৰ হয় আৰু সেইটো এৰিবৰ কাৰণে বহুত গাটছ লাগিব গতিকে প্লেন বি নিশ্চয় আপোনাৰ আছে আৰু এইটো অতি এটা সু পৰিকল্পিত প্লেন বি হয় যিটো আপুনি হয়তো শ্বেয়াৰ কৰিব বিচৰা নাই এইটো নহয় আমি শ্বেয়াৰ কৰিব পাৰোঁ মানে কি হয় কি মই জেনেৰেলি আই এম ভেৰি ট্ৰান্সপেৰেণ্ট পাৰ্চন মই এইটো নহয় আমি ফটকে কৈ দিওঁ কোনো কথা তো ইউনো সেইটো কাৰণেতো মানুহ ভাল পায় লেকিন এইটো মোৰ ইন হয় কি মই শ্বেয়াৰ কৰিব নিবিচাৰোঁ ইট ইজ প্ৰিমেচিয়'ৰ টু শ্বেয়াৰ কোনো বস্তু মানে কিছু হোৱা নাই মই জ্যাদা বড় বড় বাত বোল দো কাল যাকে দেখা কিছু অর হোক খালি বড় বড় বাত বোলতে তো সেইটো কৰিব নিবিচাৰোঁ বাস আর কিছু নহয় হ্যাঁ এইটো কারেক্ট টাইমত কথাটো যি হব আমি নিশ্চয় জানাম যি হব আপনি গম পাই যাব আর সেকেন্ড মোৰ লাইফত কেতিয়াও মই প্ল্যান বি লৈ নচলো কেতিয়াও নহয় মই প্ল্যান এ হয় এই যদি প্ল্যান এ না হলে মই প্ল্যান এ প্লাস হয় ইউনো হাইটো নহলে প্ল্যান এ প্লাস প্লাস হয় হ্যাঁ মানে মোর যে রাস্তাটো আছে মই চেঞ্জ নকৰি দিওঁ ফটকে মই কলো না মই পাবলিক সার্ভিসত আসো পাবলিক লাইফত আসো একটা প্যাশনেট কামত আসো তো একটা প্ল্যান এ লৈ গৈছিলো প্ল্যান এ গৈ একটা জায়গাত বন্ধ হয়ে যায় তার পিছত প্ল্যান এ প্লাস তার আগর প্ল্যানটো চলিব হেটো বন্ধ হলে তার আরো আগত প্ল্যানটো যাব মই নিউজ 18 অসম নটিছে দর্শকক জনাব বিচাৰিছো যে এই কথাখাৰত বহুত তাৎপর্য লুকাই আছে প্ল্যান বি নাই প্ল্যান এ অর্থাৎ প্ল্যান এটো হৈছে যে IPS বিষয়া IPS সার্ভিস তার পাছত তেখেতৰ প্ল্যান বি নাই এ প্লাস আছে এ প্লাস মানে বর্তমান কৰি থকা সার্ভিসতকৈ ওপৰৰ বা সেইটো নহলেও এ প্লাস প্লাস হয়তো তাতকৈও ওপৰৰ মই যদি মই নিশ্চয় ভুল পোৱা নাই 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 ভুল পোৱা নাই একদম ভুল পোৱা নাই কেতিয়াও লাইফত সকলো কম মই কি কবি ভি জিন্দগি মে য'ত আপুনি পাই গৈছে ইচকে নিচে নাহি জানা হে ডাই এট ইয়ৰ পিক ইউ নো তো লাইফত এইটো হয় মোৰ যি মানে এনেকুৱা লাইফৰ গ্ৰাফটো এনেকুৱা গৈ এনেকুৱা যাব নালাগে লাইফৰ গ্ৰাফটো এনেকৈ যাব লাগে ষ্ট্ৰেট হৈ যাব লাগে হয়তো প্লেটো আকৌ এইটো বেছ বনাই লওঁ জিৰ' হৈ যাব লাগে তাত একটা বস্তু তো আপনি পিকত আছে কিন্তু একটা নতুন বস্তুর একটা জিরো হয়ে যাবে তারপর নেক্সট পিক লব তাত গিয়ে আকো জিরো হয়ে যাবে তারপর আকো নেক্সট পিক লব সো লাইফ শুড গো আপ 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 ডাই এট দ্য পিক উপর যাকে খতম নিচে আনে কেউ তো মোমেন্ট যেটা আপনি একটা কি হয় না জীবনত একটা গিয়ে একটা বস্তুর স্যাচুরেশন হব কোনো বস্তু এটা না হব কি একদম চলি থাকিব স্যাচুরেশন যেসে স্যাচুরেশন হতা হ্যাঁ চেঞ্জ ওভার ইউ নো গো টু দ্য আদার সাইড হ্যাঁ না তো সেইটোৰ কাৰণে মোৰ যিটো ক'লোঁ কি প্ল্যান এ পিছত এ প্লাছ আছে মোৰ প্ল্যান এ পিছত প্ল্যান বি নহয় তো লেটছ সি আগে কেছে বাঢ়তা হে ইউ নো হাউ লাইফ প্ৰচিডছ আৰু স্যার শেষতে বিশেষকৈ আপোনাৰ বহু অনুগামী আছে আৰু বহুতে আপোনাৰ দৰে হ'ব বিচাৰে ইভেন বহু এনে বহুতে কয় যে মানে মোৰ নিজৰ সন্তানক আনন্দ মিশ্ৰৰ নিচিনা বনাব বিচাৰোঁ বা অফিচাৰ হ'লে তেনেকুৱা হ'ব লাগে তেওঁলোকলৈ আপুনি কি মেছেজ দিব বিচাৰে এই প্ৰথমটো থেংক ইউ সেইটো বহুত মানে সেইটো লৈ ডাঙৰ আৰু ৰেচপেক্ট নহয় ইউনো যদি আপোনাক কোনো এনেকুৱাভাৱে এটা এজ এন মডেল যদি চুজ কৰে তো এটা তো মোৰ ওপৰত ৰেচপনচিবিলিটি আহি যায় কেল হেভ টু ইনচিয়'ৰ কি সেই মানে যি মডেলটো বেয়া নহয় তো উই হেভ টু ইনচিয়'ৰ দেট তো সেইটো আৰু ছেকেণ্ড তাক ক'ব বিচাৰোঁ কি প্ৰথমটো ধন্যবাদ দিব বিচাৰোঁ যদি এনেকুৱা কোনো ভাবে আৰু ছেকেণ্ড নিশ্চয় ক'ব বিচাৰোঁ কি য়েছ যদি আপোনাৰ মনত হয় কি মই এটা মানে আই এম চিম্বলাইজিং সামথিং যিটো এস্পায়াৰ কৰাৰ কাৰণে তো ইউ মাষ্ট পাৰ্চিউ বাট ল'ৰা ছোৱালী কেতিয়া মোৰ নিচিনা বা আন মিশ্ৰা বা আন মিশ্ৰা নিচিনা বনাব নালাগে তাক নিজৰ নিচিনা বনিব দিব লাগে হয় সেইটো হ'ব পাৰে এটা ৰেফাৰেঞ্চ পইণ্ট হ'ব পাৰে কি চাওক সেই যেনেকৈ সেই ষ্ট্ৰেট ৰাস্তাত গৈ আছে সেই এনেকুৱা এই টাইপত গ'লে মানে ভাল পাওঁ ময়ো ভাল পাওঁ সকলো ভাল পাব আপুনিও ভাল পাব ইউনো তো এটা মই ৰেফাৰেঞ্চ পইণ্ট হ'ব পাৰোঁ বাট আই কেন নট বি এন এম্বিশ্যন ফৰ এনি ওৱান তো সেইটো মই ক'ম আৰু গোটেই মানুহ যোনে আছে আৰু বাকী যিমান ইনফেক্ট বাচ্চে হে তো মই পেৰেণ্টছক ক'ম কি কবি ভি বচ্চো কো এসা মত করিয়ে না কি নিজর ড্রিমস তার মাথা দিব না লাগে লেট দ্য পার্সন শাইন ইন দেয়ার ওন ওয়েজ যেনেকুয়া বাড়িব বিচারে তাক এনে তেনেকা যাব দিব লাগে আর ডোন্ট কম্পেয়ার আকো কম কি যদি এজন জন্ম লৈছে হাতি এলিফ্যান্ট তাক বান্দর বনাব কিউ বিচারে আপনি কি ভাই তুমি তো গাছত গৈ উঠিল কুদিব নোৱাৰে তোমার জীবনটো ব্যর্থ হৈ গল তো এইটো নহয় হে হাতি জন্ম লৈছে হাতি নিচিনা জীৱ এটা চিতা জন্ম লৈছে চিতা নিচিনা জীৱ এটা হিৰণ জন্ম লৈছে হিৰণ নিচিনা জীৱ তো যোনে যি আছে প্ৰত্যেক ইউএসপি আছে ইউনিক আছে তাক এক দুচৰা নিচিনা বনাব নালাগে
লাইফত গোটেই মানুহ নিজৰ এটা লেনত দৌৰি আছে তাৰ লেনত কোনো কম্পিটিশ্যন নাই ও নিজৰ লেনত নিজে কম্পিটিশ্যনত আছে বেলেগ লেনটো চাই চাই নিজে কষ্ট দিব নালাগে এই ইমান সোনকালে দৌৰি গ'ল মইতো নপাৰিলোঁ জীৱনৰ লাইফ জীৱনৰ যে দৌৰটো আছে সেইটো 100 মিটাৰ ৰেষ্ট নহয় ইউনো জীৱনৰ যে দৌৰটো আছে সেইটো নিজৰ দৌৰ হয় মানুহৰ নিজৰ এটা পেচ থাকে নিজৰ এম্বিশ্যনছ থাকে নিজৰ পোৱাৰ বস্তু যি বা ভাবি ৰাখিছে তাৰ বেলেগ বেলেগ ষ্টেশ্যনছ আছে সকলো ষ্টেশ্যন বেলেগ হয় একে লগত একে ষ্টেশ্যনত নামিব লাগে সেইটো নহয় নিজৰ গাড়ী আছে তো সেই কথাটো সকলোক বুজিব লাগে সেই যেতিয়া বুজি যাব না লাইফ চিম্পল হৈ যাব মজাদাৰ হৈ যাব তেতিয়া কম্পিটিশ্যন হ'ব মই আপোনাৰ লগত কম্পিটিশ্যনত নাই মোক মানুহ যি উল্টা পুল্টা যদি কোনো দু চাৰ বলতা হে তো মই সোচাওঁ ইয়াৰ ও মেৰে ইত্যাদি তৱজো কিয় দে ৰা হে এম আই দেট ইম্পৰ্টেণ্ট কুছ অৰ সোচো ইয়াৰ পজিটিভ মেৰে বাৰে কিয় সোচ ৰে না কুছ আপনে বাৰে মে সোচো কুছ ইউ নো ৱাই আৰ ইউ থিংকিং এবাউট মি তো দেটছ ৱাই আই ফিল পিটি ফৰ দেম কি ভাই চাহ আপ দূসৰা লেন মে হে ডোণ্ট টক এবাউট মি ডোণ্ট থিংক এবাউট মি হে না মই নিমিত মাত্ৰ হওঁ আমি সৰু মানুহ হয় আপুনি ডাঙৰ হয় আপোনাৰ ৰাস্তা ডাঙৰ হয় যেতিয়া আপুনি বেলেগৰ ৰাস্তাত আহিলে আপুনি সৰু হৈ যাব তো নিজৰ ৰাস্তা ডাঙৰ হৈ গৈ থাকোঁ বেলেগৰ মানে আবি সোচি আপ এলিফেণ্ট যদি এটা হাতী আছে হ্যাঁ হাতী জন্মছে মই বান্দর আসো ঠিক আছে আপনি হাতী আছে মই বান্দর নিচিনা ইয়াত কুদরাও উধার যা রাও ইধার যা রাও এটি আপনি হাতী আছে ভাই আপনি ভাবি আছে আরে মোর জীবনটা তো বেয়া হয়ে গেল রে মই তো কিছু পড়া নাই ইচ্ছাও কি ভাল করে আছে গাছত মই তো একদম ফালতু জীবন সেটা ভাবাটাই বেকুফিয়া না তো ইসলি ডোন্ট কম্পেয়ার ইউর সেলফ বেলেগ মানুষ বেলেগ কোয়ালিটি হয় সেই কোয়ালিটি লই বড়াব লাগে তো যিমান ল'ৰা ছোৱালী আছে মা দেউতাক সেইটো কম কি নিজৰ আপোনাৰ জন্ম লৈছে বাঘ জন্ম লৈছে তাক আপুনি ভালো বনাব কিয় লাগে হে না তো ইউনো যি জন্ম লৈছে তাক এই ৰাস্তাত লৈ যাব লাগে এই জীৱনত যদি কোনো টাইপৰ প্ৰফেশ্যন আছে কাম আছে তো সেইটো ইম্পৰ্টেণ্ট হয় গোটেই বস্তু মিলাই লৈ দুনিয়া আছে জীৱন আছে যদি হয় না কি এটা কালাৰৰ কাৰণে জন্ম লৈছে আপোনাৰ ল'ৰা বা ছোৱালী এটা পাৰ্টিকুলাৰ বস্তুৰ কাৰণে জন্ম লৈছে আপুনি তাক কৰি মিছফিট কৰি দিব বেলেগ জেগাত ঠেলি দিলে তো সেইটো মোৰ আপোনাৰ কাৰণে ৰেচপেক্টফুলি ক'ব বিচাৰোঁ কি কেতিয়াও কাউক আইডিয়েল বনাই লৈ তাৰ নিচিনা হ'ব লাগে সেইটো ক'ব নালাগে আৰু শিকাব নালাগে তাৰ নিজৰ নিচিনা হ'ব লাগে নিজে নিচিনা বাঢ়িব লাগে আৰু শেষত এটা কথা সুধিব বিচাৰিছোঁ যে কাৰোবাৰ কোনো কথাত বা আপুনি যেতিয়া কাম কৰি থাকে বা অকণ অসন্তুষ্টি বা অকণ ইয়াতে অকল কাৰোবাৰ প্ৰতি তেনেকুৱা আপুনি প্ৰকাশ নাই কৰা তেনেকুৱা আছে নেকি নাই মই বাতাওঁ মই নিজে যিমান বুজোঁ মই বহুত মানে সেইটো হয়তো ইনচান হে না কবি কুছ ছোটা চা লাগ বি সকতা লাগি যাব পাৰে বাট মোৰ নাথাকে হে না আই ডোণ্ট বিকজ আই হেভ বেটাৰ থিংছ টু ডু ইন লাইফ হ্যাঁ তো মই জানো কি মোৰ জীৱনৰ মানে দু চার মিনিট আপুনি ৱেষ্ট কৰিব পাৰে আমি দু চার ঘণ্টা নাদিওঁ মই কওঁ কিমান ইম্পৰ্টেঞ্চ মতলব ইউনো কি আপ মেৰি জিন্দগী কা আপ ফেচলা শুরু কৰি দিজে লেনা আপুনি মোক ডিষ্টার্ব কৰি দিয়ে আই উইল নট এলাউ দিছ টু এনি ওয়ান হ্যাঁ অলপ কষ্ট মানে দুখ হৈ যায় কবি কবি তো মোৰ ইমান দুনিয়াত আমি ইমান কাম কৰো না মতলব কি কবি কুছ বাইক লৈ লিয়া কবি গিটাৰ উঠালে কুছ না কুছ তো আই উইল গেট বিজি উইথ মাই ওন ৱৰ্ল্ড নো আই উইল অলৱেজ সি দ্য পজিটিভ চাইড অফ থিংছ হ্যাঁ তাত নিগেটিভিটিক লৈ মই নিজৰ ওপৰত হাবি হ'ব নাদিওঁ এণ্ড আই উইল নেভাৰ এলাউ এনি ওৱান টু ৰুল মাই লাইফ সেইটো মই কেতিয়াও জীৱনত মই সেইটো ইয়ে সুখটো মই নাহি দিওঁগা হাঁ আগৰ মোৰ বৰবাদ হোৱা হে কাৰণ মই নিজে হ'ম আপুনি মোক বৰবাদ কৰিব নোৱাৰে অ'কে হাঁ আপুনি মোক আবাদো কৰিব নোৱাৰে হাঁ ইউ কেন বি এ মিডিয়াম ফৰ মেনি থিংছ বাট আই উইল নট এলাউ দিছ প্ৰিভিলেজ অফ ডিচাইডিং অন মাই বিহাফ মোৰ জীৱন আছে আপুনি নিজৰ জীৱন নিজে ডিচাইড কৰিছে মোৰ জীৱনটো আপুনি ডিচাইড কৰিব নেকি সেইটোতো বেয়া হ'ব না কথা তো মোৰ সেই ফিলচফিটো সদায় থাকে য'ত এইটো বেছি মানে মোক মনত হয় কি নাই ইয়াৰ ই জাদা হ'ৰে তো আই ইগন'ৰ মই তাৰ লগত উলজতা নাই হওঁ মই মাৰপিট কৰি লাভ নাই মই মন মে নি ৰাখতাম কিছু কিলে দ্বেষ নাই কি মই পিছত চাই ল'ম বা কোনো বেলেগ কাম এইচব না দেখি বহুত ছোটা দিমাগ কা কিছুকে আগেনষ্ট না কি এছা ষড়যন্ত্ৰ কৰনা ই আপকে ছোটা কেৰেক্টাৰ কো দেখাতা হে ইউনো কি আপুনি কিমান সৰু আছে ই কোনো বেলেগ মানুহৰ কাৰণে আপুনি নিজৰ ইমান মানে ইউনো বেয়া কোৱালিটিজ আপুনি ওলাই আছে তো লাইফ ইজ নট এবাউট কম্পিটিশ্যন ইউনো লাইফ ইজ এবাউট কো এক্সিষ্টেঞ্চ লগত থাকিব লাগে তো মই এনেকুৱা মানুহ মই ভাবিছোঁ মই ইনফেক্ট এইটো ফেক্ট আছে মই ক'বই পাৰোঁ আই হেভ ফেল্ট দিছ হেপেনিং ইউনো ৱান্স এণ্ড মুঝে তকলিফ হতা আছে লোকৰ পৰা কি ইয়াৰ অৰ ভিতো চিজে হে দৰিয়া মে ইফ ইউ মে নট লাইক মি ইউ মে নট লাইক মাই পাৰ্চনেলিটি ইটছ অ'কে বাট উচকে লাইক ষড়যন্ত্ৰ কৰাৰ কি জৰুৰত নাই হে ইউ ডোণ্ট হেভ টু ফাইট আউট কি ইচক কেছে চালা গিৰাই যায় পাৰে এই চব জৰুৰত নাই আৰু আপ বড়ে বড়ে ৰহিয়ে আপুনি জেগা পে তো কেতিয়াবা এনেকুৱা ষড়যন্ত্ৰ নাই মই জানো মই গম চব পাই যাওঁ
এইটো নহয়, ট্ৰান্সপেৰেণ্ট দুনিয়া হয়, মই সব জানো কোনে কি কৰি আছে, নকওঁ মই, নকওঁ কিউকি নহীঁ কেতা হওঁ কি মুঝে উস পে তকলিফ হোতা হে, ইউ নো কি য়াৰ, ইউ নো ক্যা য়াৰ বস, ইউ নো লাইক ব্রুটাস ইউটিউব এসি ৱালি বাত আতি হে, ইউ নো কি য়াৰ, মতলব ৱো খৰাব লাগতা হে কি ইমান মানু ইমান পৰি যায় মাজে মাজে, আই ফিল বেড ফৰ সচ পিপল, আই হেভ নথিং গ্রজ, গ্রজ নাই মোৰ মনত, হা মই জানো সব মানু ভাবে কি, ইউ নো কি ই বহুত এ আছে দুনিয়া দেখো বহুত ট্রান্সপেরেন্ট হয়, যদি আপনা কোনো কয় মোর আপনার লগত ইমান ভালই আছে আপনি আই মোক কই দিয়ে, হ্যাঁ বিকজ উই হ্যাভ আ রিলেশন অফ লাভ এন্ড ট্রাস্ট, হ্যাঁ না, আর হয়তো বেলেগ আপনার লগত যেন কব কে মোর আগেনস্ট থেটু করে দিয়া বা এনেকা কই দিও, তো ইউ আর ট্রাইং টু অ্যাটাচ প্রফেশনালি, তো জব বাত ইমোশন পে আতা না তো হমেশা প্রফেশন কে উপর ভারী পড়তা হ্যাঁ, তো হে পিপল ওয়ান্ট আন্ডারস্ট্যান্ড দ্যাট আই অ্যাটাচ উইথ পিপল, দিল সে অ্যাটাচ হতাম, ইউ নো, সো দিস ইজ ডেফিনেটলি অ ফিলিং উইচ আই হ্যাভ ফেল্ট, তো ইটস নট বট প্রফেশনাল লাইফ, ইউ নো পার্সোনাল লাইফও তো হবো পারে বা বেলেগ বেলেগ জায়গা, মানে গম সব পাও কি কি চলি আছে, নকো আই ডোট ইভেন ডিসকাস দিস থিং, মানে কেনকা পরিস্থিতি আপনার ক্ষেত্রতো হয়েছে, আমি মানু হো ইনসান হে, ধরতি পে জন্ম লিয়া হে, কলিযুগ কা পার্ট হে, এসব তো হবই, হ্যাঁ বাট দ্য পয়েন্ট ইজ আপনি তাক লই কিমান কিতনা আপ উলসতে, এসপি আনন্দ মিশ্রর লগত হয়েছে তো এনেকা, হ্যাঁ সবকে সাথ হতা হে, এসপি হোক বা কুছ ভি হো, ইমান কোনো বাছি নাই, তো ইমান ক্যারেক্টার থাকিব ওসরা ওসরি যেটো হিতু করিব, বাট তার লগত উলজব না লাগে, উলজনা নাই, তো মোর হিতু আছে মই কা কিউ হাই থাকু, মই নিজের উপর হাই থাকু, কি ইতনা ছোটে জীবন মে কাহা ফসরে হবে, মাৰ্শাল আৰ্টছ কৰো, তো আজকাল তো ইতনা নাই কৰতা হো, ইউ নো, লেকিন আগতে হলে আছে ছেণ্ড বেগ ৰাখিছিল, আই ইউজ ডু প্ৰেক্টিচ, না ইটছ নট বি বিটিং সামন, কাউক মাৰি আছো সেইটো নহয়, নিজৰ যে এনাৰ্জি আউটবাৰ্ষ্ট হয়, তো আই গোয়িং দা দাম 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 কিক্স ফ্লাই কিক ইয়ে ও কৰেঙ্গে, আই ডু মাই ননচাকু, আই ডু মাই সোর্ডস, ইউ নো, থোড়া গিটার, তো এসব করকে ইউ ক্যান রিল্যাক্স, ইট ডাজন্ট টেক মাচ টাইম, কুছ নহয় সব বাইক পে যাই, বাইক ইজ মেডিটেশন, বাইকত গলে ইটস আ মেডিটেশন, মই মই এটো ভাবো, ইউ নো, কি আপনি শান্তি সে চুপচাপ ও হাওয়াও কো ফিল করিয়ে, ধুল কো ফিল করিয়ে, ও ধূপ কো ফিল করিয়ে, ইটস মেডিটেটিভ, তো আই হ্যাভ মাই ওন হিলিং সিস্টেম, এটো মোর নিজের হিলিং সিস্টেম আছে, আর আনন্দ মিশ্রই টকা ঘটি চাকরি দিয়া নাই, সোশ্যাল মিডিয়াত সেটো আমি সেটো চৰ্চা হৈ থকা দেখিবলৈ পাইছিলোঁ, আৰু এটা কথা আপুনি সেইটো কথা নিজৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত আহ্বান জনাইছিলে যে কিছু ৰিউমাৰ কিছু উৰা বাতৰি কিছুমান ওলাইছিলে, হয় সেইটো হয় নাই, এটা কথা আছে উৰা বাতৰি যে কয় কি সেইটো হোৱা নাই সেইটো হোৱা নাই এচা নেই, তো মানে মই বুজিছোঁ কিয় কৰিছে এইটো, মই নিজে এটা এপ্লিকেশ্যন দিছিলোঁ কি 16 তাৰিখ খতম হ'ব, তো কাইণ্ডলি মোক 17 তাৰিখটো ৰিলিজ হ'ব যাব দিয়ক, কাউক মোৰ জেগাত দি দিয়ক, মোৰ এপ্লিকেশ্যন এইটো ঘূৰাই ঘূৰাই কোনো আহা নাই এনেকুৱা ঘূৰাই ইমান কাহিনী বনালে, তো মই বোলো এইটো একচেপ্ট কৰা নাই, এইটো আৰে ভাই এইটো এটা প্ৰচিজিয়ৰ হয়, গভৰ্ণমেণ্ট অফিচিয়েল প্ৰচিজিয়ৰ হয়, সেইটো দিয়া যাব, হ্যাঁ না, তো বহি কোনো মানুষ মই ইম্পর্টেন্স নিজক দিয়া নাই, মানু ইমান মোক কিয় ইম্পর্টেন্স দিয়ে আছে, মই ভাবো কুছ আচ্ছা কাম কে লিয়ে ইম্পর্টেন্স দিজি, এসব ছোটা ছোটা, দিস ইজ নট এ নিউজ মটেরিয়াল অলসো, হ্যাঁ না, দিস ইজ নট নিউজ মটেরিয়াল, তো ইমান ডাঙর ডাঙর বস্তু আছে, চিজ আছে, তো আননেসেসারি কনফিউশন করব না লাগে, এসে কে হতো কি মেরে যে লোক কুছ আছে, হ্যাঁ না, মই যত ইয়ারপর বিহারও যা গই কাম করিম, তো মোর কারণে মোর মেরা ভি তো লোক হ্যাঁ যে কাম কর রে গ্রাউন্ড পে, ই ভাবি আছে কি মই আহিম আর কাম, এ হঠাৎ এনেকা নিউজ পালে কব আরে ভাইয়া নে চেঞ্জ করে দিয়া ক্যা আপনার মুড, প্রোগ্রাম চেঞ্জ হো গিয়া ক্যা, তো উনকো এই প্রবলেম হতা হ্যাঁ, তো মাই টিম গেটস উইক ফর দ্যাট, তো এনেকুয়া করি আগর ইয়ে কিছু না ষড়যন্ত্র সে কিয়া হ্যাঁ, আগর কিছু নে তো ফির ঠিক আছে আচ্ছা হ্যাঁ, ওয়েল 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 ডান, হ্যাঁ নো, ওয়েল ডান ভাল করেছে, বাট এনিওয়েজ, তো বাট আভি তো ঠিক আই হ্যাভ মাই লিমিটেশনস, বাট আই বিলিভ ইন কমিউনিকেশন, আই বিলিভ কি কথা হবো লাগে, বাত হতে রেনা চাইয়ে, সো ডোন্ট থিঙ্ক কি কই কুছ ভি বোল দে তো মাই লড়ুঙ্গা নহীঁ, বাট আই উইল প্রেজেন্ট দ্য কারেক্ট পিকচার অলওয়েজ, হ্যাঁ না, উইদাউট লড়াই ঝগড়া, তো এইটো নহয়, মই কারো নেগেটিভ না করি, ক্রিটিসাইজ না করি, কুছ গলত হো রহা হে আগর মেরে সাথ তো কারণ মই হি হোঙ্গা পক্কা, কিউকি মই চান্স দিছো গলতি হওয়ার কারণে, তো হিটু ভাবি লই মই আগ বড়ো, বাকি আগে ইউ নো রব রাখা, দেখা যায় কেসে আগে বাড়তে, আর আর যেতিয়া আপনি বিহার যাব হয়তো আজিও কিছু কথা আমি খোলাকে পাতিব হয়তো নোৱাৰিম, কিয়নো আপোনাৰ কিছুমান সীমাবদ্ধতা আছে, যিহেতু এতিয়ালৈকে সেই লেটাৰখন হয়তো দিল্লীৰ পৰা হোম মিনিষ্ট্ৰীৰ পৰা অহা নাই, আমি বিহাৰ যাম আপোনাৰ ওচৰলৈ, তাৰপিছত যেতিয়া আপুনি আৰম্ভ কৰিব, যেতিয়া আপুনি ৰাইজৰ হৈ কাম কৰিবলৈ আৰম্ভ কৰিব, তেতিয়া আমি যোগাযোগ কৰি তাৰপিছৰ যিখিনি আমাৰ ইণ্টাৰভিউ আমি ল'ম, তাৰপিছত সেই কথাখিনি আমি পৰৱৰ্তী সময়ত নিজতি অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাম,
আর ইতিমধ্যে এখন স্পষ্ট ছবি হয়তো অসমৰ ৰাইজে লাভ কৰিছে। আজি অৰুণ মিশ্ৰ ডাঙৰীয়া এসপি হিচাপে ইতিমধ্যে দায়িত্ব তেখেতে এৰিব, নতুন এসপিয়ে যোগদান কৰিব লখিমপুৰত। আৰু তাৰ পাছত তেখেতৰ কিছু কাম আছে বা তেখেতৰ যিসকল বন্ধু আছে তেওঁলোকক সেই বন্ধুসকলৰ সৈতে কিছু সময় অতিবাহিত কৰিব আৰু তাৰ পাছত বিহাৰলৈ যাবগৈ। কিন্তু আপুনি অসমৰ কথা হয়তো আপুনি নিজেও লিখিছে যে অসমৰ কথা আপুনি পাহৰিবও নোৱাৰে আৰু যেতিয়াই আপোনাৰ হয় হয়তো আপুনি অসমলৈ আহিব। নিশ্চয় দেখি নতুন ৰিলেশ্যন হোৱাৰ মানে সেইটো নহয় কি পুৰণা ৰিলেশ্যন মৰি যায় নহয়, তো নতুন ৰিলেশ্যন হ'ব পাৰে, যেনে কি এটা হাজবেণ্ড ৱাইফ হয় ফৰ এক্সাম্পল, হয় না, তো এটা ৰিলেশ্যন হ'ল, তাৰপিছত এক বাচ্চা ঘৰ মে আতা হয় তো বাচ্চা লগত নতুন ৰিলেশ্যন মানে হাজবেণ্ড ৱাইফ ৰিলেশ্যনটো খতম তো নহয়, হয় না, নতুন ৰিলেশ্যন বাঢ়ি থাকে বাট ইট ডাজ নট মিন এণ্ড অফ দ্য অল্ড ৰিলেশ্যনছ। যিমান ৰিলেশ্যন পুৰণা হয় ইতনা গেহৰা হয়, তো সেইটো গেহৰাইটো বাঢ়িব, সেই যে মৰমটো বাঢ়ি থাকিব, এইটো কমাৰ কোনো চান্স নাই। মই দেখোঁ আছোঁ, মই বাৰ বাৰ কৈছোঁ, এটা অল ইণ্ডিয়া ছাৰ্ভিচৰ মাইণ্ড ছেটৰ মানুহ হওঁ না, তাত দি আহিছোঁ, তো মই গোটেই মানে আই গ' উইথ দ্য নেশ্যনেল ফিলিং, মোৰ কাৰণে ৰাষ্ট্ৰ যিটো আছে সেইটো লৈ মই চলোঁ, মই ৰাজ্যিক লেভেলত নাভাবোঁ। হয় কাম কৰা মানুহ এজন আছে এক জেগাই থাকিব পাৰে, সেইটো বেলেগ কথা হ'ব পাৰে, বাট মই বৰা সৰ্বাংগিক কথা ভাবি লৈ আগবঢ়োঁ। তো মই যেতিয়া যদি অসম পিছে থাকি যায়, ছাপোজ বিহাৰ আগি আগবাঢ়িলে এইটো বেয়া, গোটেই লগত একলগত বাঢ়িব লাগে, যে য'ত আছে তাত দিয়া আপস্কেল হ'ব লাগে। তো মই ডেফিনেটলি কেতিয়াও না ভাবিম কি বিহাৰ বাঢ়ি থাকক বা অগল বগল কে ষ্টেট কমজোৰ হওক, কবি নাই। ৱেন এভাৰ ইট উইল কাম টু ছাৰ্ভ, যেতিয়া অসমৰ দৰকাৰ হ'ব মোৰ ছাৰ্ভিচৰ বা কেনে টাইপত মই কাম কৰিব পাৰোঁ, আই অলৱেজ কিপ আ ছাম হাই, এটা প্ৰায়ৰিটিটো থাকিব অসমৰ মোৰ মনত, কিয়কি অসম ইমান দিছে মোক, হয় না, মই কি ঘূৰাই দিওঁ সেইটো মই নিজেও চাই আছোঁ কি মই কি ঘূৰাই দিওঁ অসমক। হয় একদম শেষত এটা কথাই সোধোঁ, যে আপোনাৰ পত্নী, আপোনাৰ পিতৃ মাতৃ যে আপোনাৰ সিদ্ধান্তক লৈ তেখেতসকলৰ মনত কিবা আফচোচ আছে নেকি বা তেখেতসকলে কিবা প্ৰতিক্ৰিয়া আছে নেকি? তেখেতসকলৰ আছে অলপ আছে ডেফিনেটলি, মানে ইমানটো নকম মই কি 100% মই একদম চব ছাপৰ্টত খাৰা আছে, সচ্চাবাদী আহিয়ে আছে অলপ, মানে কি মানে সেইটো কম নকম কি মানে ৰেজিষ্টেঞ্চ আছে, বাট এটা ডিছকমফৰ্টটো আছে, নিশ্চয় আছে, বিকজ মই এনেকৈ এটা ফেচলা লৈছোঁ। তো মই ভাবিছোঁ কি সকল মানুহটো পৰিবাৰ কেলে জি ৰা সব তো পরিবার পরিবার এই বাহানা বনতা হয় কাম নেই করতে কা, হ্যাঁ কি মো পরিবার সাব লাগে, তো দেখ কোনো সাব, হ্যাঁ সব পরিবারই সাই থাকিব, তো কিসি কো তো নিকলনা পড়েগা না, কিসি কো তো থোড়া সা কুরবানি বললো যো বললো, তো কোশিশ এই রহতা কি দুটা মেনটেন করি লই হয়, হ্যাঁ প্রয়ত্ন এই হোগা, লেকিন আগর ফির ভি মে বলতো আগো তো মই যিমান কাউন্টার ইনসার্জেন্সি অপারেশন করে আসলো, মেরি মা বিমার থি, সব ইউ নো আই হ্যাড আ ফ্যামিলি টু লুক আফটার, উসকে বাদ ভি গোলিয়া চলতে রে মে বিচ মে ঘুস জাতা থা উইথ দ্য হোল চান্স দ্যাট আই গেট কিল্ড, ইউ নো, তো মানে সোচা থা মেয়ে মা বিমার হ্যাঁ, মেরে পিতা বুড়ে হ্যাঁ, তবে শাদি ভি নেই হুই থি, হ্যাঁ তো মানে সোচ কি আগে মানে যাও অন্দর লড়নে কে লিয়ে তব তো ইয়ার দেশ কা কোন দেখেগা, হ্যাঁ তেতিয়াও মই কইছো যিমান শহীদ হয়েছে সেই দেখো, হ্যাঁ যদি ভাবিলে নিজের কারণে কি মোর ঘরত কোন কোন আছে, মই তো গুলি না চলাও, মই তো না যাও, তো দেন দে উইল বি আ প্রবলেম, ইউ নো, সো ইটস হয়। ধন্যবাদ জানাইছো, আর আপনার নতুন যে আগন্তক এ প্লাস যেটা যাত্রা তাৰ বাবে আমাৰ বহুত বহুত শুভেচ্ছা থাকিলে। আৰু আজিও আমি নিউজ 18 অসম নৰ্থৰ দৰ্শকসকলক জনালোঁ যে যিখিনি কথা আপোনালোকে জানিবলৈ বিচাৰিছিলে হয়তো আজি স্পষ্ট হৈছে, আৰু পৰৱৰ্তী সময়ত আৰুণ মিশ্ৰ ডাঙৰীয়াৰ যি A+ যাত্ৰা সেই যাত্ৰাৰ খবৰো আমি লৈ আহিম। ধন্যবাদ।